বানপানীৰ কথাবোৰ আমি আচলতে প্ৰকৃততে ফিল্ডত আহি নেদেখোঁ, টিভিত যি দেখোঁ সিমানেই, তথাপিও আমাৰ বহুত মানে ভাৱ হয় যে ইছৰাম ইমান কষ্ট হৈছে, আমি অলপমান সহায় কৰিব পাৰিলে ভাল আছে। ৰাইজসকল আৰু উদ্যোক্তাসকল, দিলীপ কলিতা দাদা আৰু মহিবুল ইছলাম দাদা আৰু সকলো সন্মানীয় সদস্য ইয়াত যি উপস্থিত আছে, আপোনালোকক লগ পাই খুবেই ভাল লাগিল। আচলতে মই আগতে ইয়াত দুবাৰ আহিছোঁ, এখন গাঁৱলৈ অহা নাই, কাটাৰা আৰু আৰু এখন গাঁৱলৈ গৈছিলোঁ, তাতো বান সাহাৰ্যৰ কাৰণেই গৈছিলোঁ। এইবাৰ ভাবিলোঁ আকৌ মই ৰাজীৱ কলিতাক অনুৰোধ কৰিলোঁ যে আমাক এটা জেগা দিয়ক য'ত মানুহৰ দৰকাৰ আছে, যাতে আমি অলপমান সহায় কৰিব পাৰোঁ, কাৰণ বানপানীৰ কথাবোৰ আমি আচলতে প্ৰকৃততে ফিল্ডত আহি নেদেখোঁ, টিভিত যি দেখোঁ সিমানেই, তথাপিও আমাৰ বহুত মানে ভাৱ হয় যে ইছৰাম ইমান কষ্ট হৈছে, আমি অলপমান সহায় কৰিব পাৰিলে ভাল আছে। তাৰপাছত যিহেতু মোৰ এটা অনুষ্ঠান আছে হিমালয়ান য়োগা আৰু মেডিটেশ্যন চেণ্টাৰ, চ' তাত মই সদস্যসকলক সুধিলোঁ যে আমি এনেকৈ কিবা এটা কৰিব পাৰি নেকি গাঁৱৰ মানুহবোৰক সহায় কৰিবলৈ। চবেই তেতিয়া ক'লে যে অঁ নিশ্চয় পাৰি, আমি আছোঁ, আপুনি আগবাঢ়ক। তাৰপাছত মোৰ শিক্ষকসকলৰ সহায়ত, তেওঁলোকৰ সাহসত অলপমান কণ্ট্ৰিবিউশ্যনছ লৈ আমি এইখিনি কৰিবলৈ ট্ৰাই কৰিছোঁ, চাওঁ কিমান দূৰ সহায় কৰিব পাৰোঁ। আৰু এই সহায় কৰিবলৈ দিয়া সুযোগৰ বাবে আপোনালোকৰ ওচৰত আমি সঁচাই কৃতজ্ঞ। ধন্যবাদ।